নমস্কাৰ। ৰাতিপুৱা ৰাতিপুৱাই মানে মই মানে আমাৰ পথাৰখন চাবলৈ আহিছোঁ, মানে ধান পকিছেনে নাই। একদম ধুনীয়াকৈ পকিবলৈ মানে লৈছে আৰু, এতিয়ালৈকে পকা নাই আৰু, ধুনীয়াকৈ পকিব আৰু কাইলৈ তাতে কাতি বিহু, ভাল লাগিব। আৰু এতিয়া মানে গৌৰৱেদৰ ঘৰ পদূলি মুখতে এনেকৈ বহি আছে, কিবা কৰিছে, কি কৰিছে? মোৰো মানে অকণমান চৰ্দি নিচিনা হৈ আছে আজি, তো অকণমান পথাৰৰ ভিউ চাই দিওঁ, মনটোকে অকণমান ফ্ৰেছ লাগি যাব। আচলতে মানে হেৰি, তাহাঁতৰ লগত ফুৰিবলৈ যোৱা কথা আছিলে ডিব্ৰুগড়লৈ এইকেইটা, আৰু এতিয়া মানে মোৰ ৱাল পেইণ্টিঙক মানে পটকে মানে মাতি দিলে ৱাল পেইণ্টিং কৰিব লাগে বুলি। কাৰ পাৰ্মিশ্যন লৈ ভিডিঅ' বনাইছা? হু আৰ ইউ? মানে পুৰা যাম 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 কৈ আছিলোঁ, একেবাৰে মানে গাড়ী ৰেডি কৰা টাইমতহে মানে পটকে খবৰটো পালোঁ, মানে সেইকাৰণে অলপমান মোৰো বেয়া লাগিছে আৰু, উপায় নাই। এই যাবা দেই, তুমি আজিতো ঘৰত নোযোৱা, ঘৰত যাম আজি, আকৌ কাইলৈ আকৌ ফুৰিবলৈ যোৱা কথা আছে। ক'ত? নাই নাই, আজি যাম ঘৰত। আহি গ'লো মানে যোনটো জেগাত আমি ছবি আঁকিবলৈ আছে, দেখিছে আপোনালোকে ৱালবিলাকত লিখা আছে আজাদী কা ভৰোচা, আজাদী কা মহোৎসৱ এইবিলাক আছে। তো এনেকুৱা ধৰণৰ মানে ছবিবিলাক আঁকিব লাগিব টাউন কমিটিৰ অফিচৰ ৱালত, মানে আপোনালোকক দেখাম আৰু, মজা লাগিব। আমাৰ ছাৰটো আছে, এই ছাৰ আহি লওক, তাৰপিছত আমি আৰম্ভ কৰি দিম আৰু। আৰু এইফালে আমাৰ কালাৰ একদম ৰেডি হৈ গ'ল, আৰু আমাৰ এইফালে ছাৰে মানে পোনপ্ৰথমে নীলা কালাৰটো কৰি লৈছে। ছাৰ কনচেপ্টটো কৈ দিয়ক আজি। কনচেপ্টটো হ'ব এইটো স্বচ্ছ ভাৰতৰ ওপৰতে বনিব, বিশেষকৈ আৰু কিছুমান দৈ হ'ব তোমাৰ পকতো কৈছে যিটো জয়ন্তী আছিলে ভাৰতৰ, সেই জয়ন্তীটোৰ ওপৰতে মানে তেনেকুৱা এটা লগ বনোৱা হ'ব আৰু, মানে আজাদী কা মহোৎসৱৰ লগতো মানে বনোৱা হ'ব। আৰু এইফালে আমাৰ এজন আছে আৰ্টিষ্ট উজ্জ্বল, মানে আমি সকলোৱে মিলিত ধুনীয়াকৈ আৰ্টটো কৰিম, আপোনালোকে চাব। আমি মানে কৰিম আজাদী কা মহোৎসৱৰ এই ড্ৰয়িংখন, মানে এই ছবিখন। এইফালে ছাৰে আউটলাইনটো কৰি আছে, আৰু আউটলাইনটো কৰি দিয়াৰ পিছত আমি ধুনীয়াকৈ কালাৰ কৰিম। খানাটো পোনপ্ৰথমে খাই লওঁ হোটেল এখনত আহি, মানে তেতিয়া মানে অলপ জোচ পাম আৰু। এইফালে আমাৰ আৰ্টিষ্ট উজ্জ্বল লাষ্ট কৰিছে, এইফালে ছাৰ আহিছে আছে, মানে আমি খানাটো খাই লওঁ আৰু তাৰপিছতে জোচটো পাম, একেবাৰে কমপ্লিট কৰি দিম আৰু ছবি। এক কেজিমান ভাত খাই লোৱাৰ পিছত আউটলাইনটো কমপ্লিট হৈ গ'ল, আৰু এতিয়া আমি কালাৰ কৰিব লাগিব। মানুহজন আঁকি আছোঁ, মানে ঝাৰুটোৱে চফা কৰি আছে, সেইটো স্বচ্ছ ভাৰতৰ ওপৰত। আৰু এইফালে ছাৰে আঁকি আছে অশোক চক্ৰ, অশোক চক্ৰটো অকণমান মিলাই দিছে, এতিয়া লিখিব চাব, বহুত ধুনীয়াকৈ লিখে, মানে লিখাটো মই দেখাই ভাল পাওঁ, মানে লিখি দিয়কচোন। আৰু অৱশেষত আমাৰ ছবিখন অঁকা সম্পূৰ্ণ হৈ গ'ল। ইয়াৰ মানে আমাৰ অফিচটো চাবা কাৰ্যালয়, মানে পৌৰসভা কাৰ্যালয়, আৰু ছবিখন কমপ্লিট হৈ গ'ল। ছবিখিনি কি কি আছে আপোনালোকক ভিতৰত গৈ দেখামগৈ। এই ব'লা ব'লা ওপৰলৈ গৈ আমি পোনপ্ৰথমে দেখিম এখন ছবি, এজন মানুহে মানে ধুনীয়াকৈ ঝাৰু চাৰু লৈ এই ডাষ্টবিনতে মানে জাবৰখিনি পেলাইছে আৰু, তাৰপিছত স্বচ্ছ ভাৰত, আৰু এইফালে অনুগ্ৰহ কৰি থুকেকা নেপেলাব, এজন দেখিছে নাই কেনেকৈ। তাৰপিছত এইফালে আছে একদম স্বচ্ছতা কিয়ৰ, তাৰপিছত এইখন, এইখন আজাদী কা অমৃত মহোৎসৱ,
সাবা পুরসভা তলত লিখি দিয়া হয়েছে। মানে কারণ সাবা পুরসভা লিখি দিয়া কারণ তখন মানে ওচরতে ডাকঘরও আছে, মানে কোনে আঁকিবলৈ দিছে গম পোৱা নাযাব ন, সেইকাৰণে মানে আজি ভিডিওটো ইমানখিনিতে সামৰণি মাৰিব লাগিব। ছবি অঁকা কমপ্লিট হ'ল, তাৰপিছত মই ঘৰলৈ আহিলোঁ আৰু আপোনালোকে কমেণ্ট বক্সত জনাবচোন ছবিবিলাক কেনেকুৱা হৈছে। আৰু মানে আমি এনেকৈ মাজে মাজে কৰি থাকোঁ আৰু আপোনালোকে ভিডিঅ' চাব পাব যদি নতুনকৈ আৰু কাম কৰোঁ। তো আজি ভিডিঅ'টো ইমানখিনিতে সামৰণি মাৰিছোঁ, নতুন এটা ভিডিঅ'ত লগ পাম। আৰু কোনোবা যদি আমাৰ চেনেলটো নতুনকৈ ভিজিট কৰিছে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু যদি ফেচবুকত চাই আছে পেজখন ফ'ল' কৰি ল'ব। থেংক ইউ, বাই বাই।